नमस्कार कर्नेल ई-लर्निंग चेनेल आपनलोक सकलके पुनर्बार स्वागतम जनाइछो आमी आसाम पुलिस एबीओबी रबे अहोमर साधारण ज्ञान सम्पर्कित प्रश्न आलोचना करि आइछो एतियालके आटा भिडिओत एबीओबीर गुरुत्वपूर्ण प्रश्न समूह आपनलोकर लगत आलोचना करिलु एतु होइसे भिडिओ पार्ट 9 आपनलोक जदि आगर आटा भिडिओ साबो बिचारे तेंते ए भिडिओटो डिस्क्रिप्शनत फुल प्लेलिस्टर लिंक हमु दिया आसे आपनलोके साबो पारिबो লগতে আপোনালোকক আৰু এটা কথা জনাই থওঁ অলপতে সায়েন্স আৰু টেকনলজিৰ ইম্পৰ্টেন্ট প্ৰশ্নসমূহৰ এটা নতুন ভিডিঅ' সিৰিজ আমি আৰম্ভ কৰিছোঁ এই ভিডিঅ'টো ডেসক্রিপশনত লিংকটো দিয়া আছে আপোনালোকে চাব পাৰিব প্ৰশ্নসমূহ অসম গৱৰ্ণমেণ্ট বা এছএছসি বা তেনে কোনো কম্পিটিটিভ এক্সামসমূহৰ বাবে খুবেই প্ৰয়োজনীয় হয় গতিকে আপোনালোকে ভিডিঅ'বোৰ গুৰুত্ব সহকাৰে শেষলৈ চাব আৰু কিবা ডাউট থাকিলে কমেন্ট বক্সত জনাব পাৰে আমি আপোনালোকক নিশ্চয় সহায় কৰিম এতিয়া আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নলৈকে প্ৰথম প্ৰশ্নটিত খুদা হৈছে কৃপাপৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা কোন কৃপাপৰ বৰুৱাৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা হৈছে লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই হাস্যৰসাত্মক গল্প জ্ঞানীচুতি গল্পবোৰ লিখিবৰ বাবে কৃপাপৰ বৰুৱাৰ নামটো ব্যৱহাৰ কৰিছিল লক্ষ্মীনাথ বেজবৰুৱাক আমি অসমীয়া সাহিত্যৰ প্ৰথম চুটি গল্পৰ লিখক হিচাপে গণ্য কৰোঁ আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰথমটো অসমীয়া চুটি গল্প হৈছে জেউতি যিটো অসমৰ প্ৰথম অসমীয়া মাহিকীয়া আলোচনী জোনাকীত প্ৰকাশিত হৈছিল ইয়াৰ পিছৰ প্ৰশ্নটিত সোধা হৈছে লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিত্ব কেতিয়া কৰিছিল লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিত্ব কৰিছিল 1924 চনত আৰু এই অধিৱেশনখন অনুষ্ঠিত হৈছিল গুৱাহাটীত লগতে 1931 চনৰ 29 ডিচেম্বৰত লক্ষ্মীনাথ বেজবৰুৱাক শিৱসাগৰ অধিৱেশনত অসম সাহিত্য সভাৰ দ্বাৰা ৰহৰাজ উপাধিৰে সন্মানিত কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্নটিত সোধা হৈছে কাৰ নিৰ্দেশনাত বৃন্দাবনী বস্ত্ৰ অসমীয়া শিপিনীসকলৰ দ্বাৰা বোৱা হৈছিল শুদ্ধ উত্তৰটো হ'ব শংকৰদেৱ 16 শতিকাত মথুৰা দাস বুঢ়াৰ নেতৃত্বত 120 হাত দীঘল আৰু 60 হাত বহল বৃন্দাবনী বস্ত্ৰ অসমীয়া শিপিনীসকলৰ দ্বাৰা বোৱা হৈছিল আৰু ইয়াৰে মথুৰা দাস বুঢ়াৰ হৈছে মাধৱদেৱে স্থাপন কৰা বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ লগতে বৰ্তমান এই বৃন্দাবনী বস্ত্ৰখন লণ্ডনৰ ভিক্টৰিয়া আৰু এলবাৰ্ট সংগ্ৰহালয়ত আছে নেক্সট প্ৰশ্নটিত সুধিছে কোনগৰাকী ৰজাৰ ৰাজত্বকালত মহামৰীয়া বিদ্ৰোহৰ আৰম্ভ হৈছিল শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীসিংহ এটা ইম্পৰ্টেণ্ট কথা পানীমুৱা নামৰ এজন প্ৰধানৰ নেতৃত্বত মহামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল বাবে ইয়াক পানীমুৱা বিদ্ৰোহ বুলিও জনা গৈছিল গতিকে মহামৰীয়া বিদ্ৰোহক আমি পানীমুৱা বিদ্ৰোহ বুলিও জানো আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে ইয়াত সুধিছে কোনজন আহোম ৰজাৰ ৰাজত্বকাল আটাইতকৈ কম সময় মানে মাত্ৰ 21 দিনৰ বাবে আছিল শুদ্ধ উত্তৰটো হ'ব চমগুৰীয়া ৰজা ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে সতী জয়মতী দিৱস কেতিয়া পালন কৰা হয় সতী জয়মতী দিৱস 27 মাৰ্চত পালন কৰা হয় নেক্সট প্ৰশ্নটো হ'ল কোনখন প্ৰথম অসমীয়া ৰঙীন ছবি আছিল শুদ্ধ উত্তৰটো হ'ব ভাইটি আৰু এই ছবিখন 1972 চনত মুক্তি লাভ কৰিছিল এইখন পৰিচালনা কৰিছিল কমল নাৰায়ণ চৌধুৰীয়ে আৰু এই ছবিখনৰ সংগীত পৰিচালক আছিল অজিত খিংগা নেক্সট প্ৰশ্নটিত সুধিছে বনফুল কবিতা পুথিখনৰ লেখক কোন আছিল এইটো একেবাৰে সহজ প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যতীন্দ্ৰনাথ দুৱৰা আৰু সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি আছিল যতীন্দ্ৰনাথ দুৱৰা 1955 চনত যতীন্দ্ৰনাথ দুৱৰাক এই বনফুল কবিতা পুথিখনৰ বাবে সন্মানীয় সাহিত্য একাডেমী বঁটাৰে পুৰস্কৃত কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে মামৰে ধৰা তৰোৱাল আৰু দুখন উপন্যাস এই উপন্যাসখনৰ লেখক কোন আছিল শুদ্ধ উত্তৰটো হ'ব ডক্টৰ মামুদী ৰেশম গোস্বামী মামুদী ৰেশম গোস্বামীয়ে মামৰে ধৰা তৰোৱাল উপন্যাসখনৰ বাবে 1982 চনত সাহিত্য একাডেমী বঁটাৰে পুৰস্কৃত কৰা হৈছিল আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ ইয়াত সোধা হৈছে আহোমৰ ৰাজত্বকালত কিমানজন ৰজা আছিল আহোমৰ ৰাজত্বকালত মুঠ ৰজা আছিল 40 জন নেক্সট প্ৰশ্নটিত সুধিছে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কেতিয়া ফাঁচি দিয়া হৈছিল মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিল 26 ফেব্ৰুৱাৰী 1858 চনত মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক 1858 চনৰ চিপাহী বিদ্ৰোহত অংশগ্ৰহণ কৰাৰ বাবে ফাঁচি দি হত্যা কৰা হৈছিল লগতে আৰু এটা কথা আপোনালোকক জনাই থৈ দিওঁ মণিৰাম দেৱানে প্ৰথম অসমীয়া সাহিত্যিক আছিল তেওঁ যোৰহাটৰ চিনামৰাত আৰু শিৱসাগৰ জিলাৰ চিংলুত চাহ বাগিচা স্থাপন কৰিছিল এতিয়া আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে
ইয়াত খুদিছে 1942 চনৰ ভাৰত টেক আন্দোলনত ব্ৰিটিছ আৰক্ষীয়ে কনকলতা আৰু মুকুন্দ কাকতিক কত গুলিয়ে হত্যা কৰিছিল শুদ্ধ উত্তৰটো হৈছে গহপুৰ আৰু 1997 চনত ভাৰতীয় উপকূলৰক্ষী বাহিনীৰ পেট্ৰলিং জাহাজ ICGS কনকলতা বৰুৱা নামেৰে ৰখা হৈছিল ইয়াৰ নেক্সট প্ৰশ্নটোত খুদা হৈছে কোনখন চহৰক অসমৰ সাংস্কৃতিক ৰাজধানী বুলিও জনা যায় শুদ্ধ উত্তৰটো হ'ব জৰহাট জিলা নেক্সট প্ৰশ্নটোত খুদিছে অসমৰ প্ৰথমখন বেচৰকাৰী মহাবিদ্যালয় কোনখন অসমৰ প্ৰথমখন বেচৰকাৰী মহাবিদ্যালয় হৈছে জেবি কলেজ জৰহাট আগবাৰিছোঁ পৰৱৰ্তী প্ৰশ্নলৈকে ইয়াত খুদিছে অসমৰ প্ৰথম ব্ৰিটিছ আয়ুক্ত কোন আছিল অসমৰ প্ৰথম ব্ৰিটিছ আয়ুক্ত আছিলে ডেভিড স্কট নেক্সট প্ৰশ্নটোত খুদিছে যাদৱ পায়েঙে এককভাৱে কোনখন অৰণ্য ৰোপণ কৰিছে যাদৱ পায়েঙে অকলে ৰোপণ কৰা অৰণ্যখন হৈছে মলাই অৰণ্য নেক্সট প্ৰশ্নটোত হ'ল কোনখন জিলাক অসমৰ প্ৰথম কাৰ্বনমুক্ত জিলা হিচাপে ঘোষণা কৰা হয় অসমৰ লগতে ভাৰতবৰ্ষৰ প্ৰথমখন কাৰ্বনমুক্ত জিলা হৈছে মাজুলী আৰু লগতে আপোনালোক আৰু এটা কথা জনাই থওঁ হিমাচল প্ৰদেশ হৈছে ভাৰতৰ প্ৰথমখন কাৰ্বনমুক্ত ৰাজ্য ইয়াৰ পিছৰ প্ৰশ্নটোত সোধা হৈছে কছাৰী ৰাজ্যৰ ৰাজধানী কি আছিল কছাৰী ৰাজ্যৰ ৰাজধানী আছিল ডিমাপুৰ আৰু ডিমাপুৰ কছাৰী ৰাজ্যৰ প্ৰথম ৰাজধানী আৰু হাজপুৰ হৈছে কছাৰী ৰাজ্যৰ অন্তিমখন ৰাজধানী আগবাৰিছোঁ পৰৱৰ্তী প্ৰশ্নলৈ ইয়াত খুদিছে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বৰ্তমানে BTR বুলি জনা যায় বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন ইয়াক প্ৰতিষ্ঠা কৰা হৈছিল 2003 চনত 27 জানুৱাৰী 2020 বড়ো সংগঠন আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত স্বাক্ষৰিত হোৱা ত্ৰিপাক্ষিক চুক্তি অনুসৰি বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল মানে BTC-ক বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন BTR-লৈ সলনি কৰা হৈছিল গতিকে এইটো এটা ইম্পৰ্টেণ্ট ডেট হয় BTC-ৰ পৰা BTR-লৈকে সলনি হৈছে 2020 চনৰ 27 জানুৱাৰীত আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ ইয়াত খুদিছে শৰাইঘাটৰ যুদ্ধত মোগল সেনাক কোনে নেতৃত্ব দিছিল শৰাইঘাটৰ যুদ্ধত মোগল সেনাক নেতৃত্ব দিছিল ৰামসিংহ একে এতিয়া আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে ইয়াত খুদিছে সত্ৰীয় নৃত্যক ভাৰতৰ সংগীত নাটক একাডেমীয়ে কেতিয়া শাস্ত্ৰীয় নৃত্য হিচাপে স্বীকৃতি দিয়ে সত্ৰীয় নৃত্য ভাৰতৰ সংগীত নাটক একাডেমীয়ে শাস্ত্ৰীয় নৃত্য হিচাপে স্বীকৃতি দিছিল 2000 চনত আৰু এই সত্ৰীয় নৃত্য প্ৰথমে শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ধাৰণা আৰু বিকাশ কৰা হৈছিল গতিকে সত্ৰীয় নৃত্যৰ আৰম্ভণি কৰিছিল শ্ৰীমন্ত শংকৰদেৱে নেক্সট প্ৰশ্নটোত খুদিছে অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত কোন আছিল অসমৰ পৰা ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্ত আছিলে হৰিশংকৰ ব্ৰহ্ম আৰু বৰ্তমান ভাৰতৰ নিৰ্বাচন আয়ুক্ত হৈছে শ্ৰী অনুপ চন্দ্ৰ পাণ্ডে এইটো ইম্পৰ্টেণ্ট কথা হয় যে ভাৰতৰ বৰ্তমান নিৰ্বাচন আয়ুক্ত কোন হয় তেখেত হ'ব শ্ৰী অনুপ চন্দ্ৰ পাণ্ডে নেক্সট প্ৰশ্নটোত সুধিছে অসমৰ উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল বৰ্তমান ইয়াক আমি গুৱাহাটী উচ্চ ন্যায়ালয় বুলি জানো গতিকে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ আছিল RF লজ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী অসমীয়া ন্যায়াধীশ আছিলে হলিৰাম ডেকা আৰু বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হৈছে সুধাংশু ঢুলীয়া আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ ইয়াত সোধা হৈছে শ্ৰেষ্ঠ অভিনেত্ৰীৰ শ্ৰেণীৰ অধীনত ৰাষ্ট্ৰীয় বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া অভিনেত্ৰী কোন আছিল প্ৰথমগৰাকী অসমীয়া অভিনেত্ৰী আছিল মলয়া গোস্বামী আৰু মলয়া গোস্বামীয়ে ফিৰিঙতি নামৰ চলচ্চিত্ৰখনৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ ইয়াত সুধিছে কাক অসমৰ সিংহপুৰুষ বুলিও জনা যায় সিংহপুৰুষ বুলি জনা যায় ৰাধাগোবিন্দ বৰুৱাক আৰু ৰাধাগোবিন্দ বৰুৱাই 1939 চনত অসমৰ প্ৰথম ইংৰাজী বাতৰি কাকত আছাম ট্ৰিবিউন প্ৰতিষ্ঠা কৰিছিল নেক্সট প্ৰশ্নটোত সুধিছে অসমৰ সৰ্বোচ্চ শৃংগ কোনটো অসমৰ সৰ্বোচ্চ শৃংগ হৈছে লেক পিক আৰু লেক পিক শৃংগৰ উচ্চতা হৈছে 1960 মিটাৰ ই অসমৰ সৰ্বোচ্চ পৰ্বতমালা বৰাইল পৰ্বতশ্ৰেণীৰ অন্তৰ্গত বৰাইল পৰ্বতমালা অসমৰ ডিমা হাছাও জিলাত আছে নেক্সট প্ৰশ্নটোত সুধিছে অসম সন্থা এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি কোন আছিল আছাম এছ'চিয়েশ্যন বা অসম সন্থাৰ প্ৰথমগৰাকী সভাপতি আছিল ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা ইয়াৰ পিছৰ প্ৰশ্নটোত সোধা হৈছে কাক অসমৰ লুইত কোঁৱৰ বুলিও জনা যায় অসমৰ লুইত কোঁৱৰ বুলি জনা যায় ৰুদ্ৰ বৰুৱাক আৰু জনপ্ৰিয় অসমীয়া গীত পকাধনৰ মাজে মাজে এই গীতটো ৰুদ্ৰ বৰুৱাই লিখিছিল আৰু পৰিচালনা কৰিছিল ইয়াৰ পিছৰ প্ৰশ্নটোত সোধা হৈছে 2020 চনত বড়ো ভাষাত সাহিত্য একাডেমী বঁটা কোনে লাভ কৰিছিল
2020 চনত বড়ো ভাষাত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল স্বৰ্গীয় ধৰণীধৰ ওৱাৰী ডাঙৰীয়াই। আৰু আজিৰ এই ভিডিঅ'টোৰ অন্তিমটি প্ৰশ্ন হৈছে 2020 চনত অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা লাভ কোনে কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপূৰ্ব কুমাৰ শইকীয়া। অপূৰ্ব কুমাৰ শইকীয়াই বেংচতা নামৰ চুটি গল্পৰ গ্ৰন্থখনৰ বাবে সাহিত্য একাডেমী বঁটা অসমীয়া ভাষাত লাভ কৰিছিল।